হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। তো আপোনালোকে কোনে কোনে মেগী খাই ভাল পায়? আজি মই মেগী বনাব গৈ আছোঁ আৰু ৰুহানাৰ ৰিকুৱেষ্টেড ভিডিঅ' হয় এইটো। তো ৰুহানা মোক কৈছে, আম্মা আজি মেগী খাম মই আৰু এইটো ভিডিঅ' বনোৱাটো। তো ব'লক আমি মেগী বনাওঁ। গেছটো অন কৰি দিলোঁ। এতিয়া কেৰাহীটো গৰম হৈ গৈছে। এই মিঠাতেল দি দিলোঁ আৰু এইফালে পিঁয়াজ, টমেটো, মটৰ, তেলখিনি গৰম হ'বলৈ দিওঁ। তেলখিনি গৰম হওক, গৰম হ'লে পিঁয়াজখিনি দি দিম। তেল গৰম হৈ গ'ল ফ্ৰেণ্ডছ, এতিয়া পিঁয়াজখিনি এড কৰি দিম ইয়াতে। মই কিন্তু জ্বলা নিদিওঁ আৰু আমাৰ এইজনী আছে নহয়, জ্বলা খাব নোৱাৰে। তুমি জ্বলা খোৱা? খাব পাৰিবা? কিয় তুমি জ্বলা কিয় নোখোৱা? অলপমান খাব লাগেতো, কিয় নোখোৱা? মই জ্বলা নিদিওঁ ইয়াতে, কাৰণ বাচ্চাবিলাক খাব, সেইকাৰণে জ্বলা নিদিওঁ। পিঁয়াজখিনি অলপমান ফ্ৰাই কৰি ল'ব। তাৰপিছত আৰু ফ্ৰেণ্ডছ, এইখিনি চাওক, আদা চাব পাৰিছে আপোনালোকে, একেবাৰে মিহি মিহিকৈ কাটি লৈছোঁ আদাখিনি। এইটো অপচনেল হয়, নিদিলেও হয়, মই দিলোঁ আৰু কিবা এটা ফ্লেভাৰ আহিব, ভাল লাগিব। তো পিঁয়াজখিনি যেতিয়া 50% কুক হ'ব, তেতিয়া আদাখিনি এড কৰি দিলে হ'ল। তাত দি কেনে আকৌ অকণমান ফ্ৰাই কৰি এতিয়া অকণমানকৈ ইয়াতে হালধি অকণমান দিছোঁ আৰু ইফালে জিৰা গুড়ি অকণমান দিলোঁ, কাৰণ মেগী মছলাটো আছে, মেগী মছলাটো দিম, সেইকাৰণে অকণমানকৈ দিছোঁ। এইটো ধনিয়া পাউডাৰ হয়, এইটো অকণমান দিলোঁ। এতিয়া ইয়াতে দিম টমেটোখিনি। ইয়াৰ লগতে মটৰখিনিও এড কৰি দিলোঁ। আৰু যদি আপোনালোকে জ্বলা খায়, তেতিয়াহ'লে এইখিনিত কেঁচা জ্বলা হওক, গুড়া জ্বলা হওক দিব পাৰে। আৰু বেছি স্পাইচিকৈ খাব মন আছে যদি দুয়োটাই দিব পাৰে। জ্বলাটো নিজৰ হিচাপত দিলে হ'ল আৰু। তো মই টমেটো আৰু মটৰখিনি অকণমান সিজাৰ পিছত গেছৰ ফ্লেমটো কমাই দিছোঁ। তাৰপিছত এইজনী আজি মেগী খাবই, মানে ধনিয়া বাচি আছে এইবাৰ। এনেকুৱা নকৰিবা, ৰ'বা। আমাৰ দাঁত আহিছে নেকি? চাওঁ চাওঁ, চাওঁ। আহি আছে, চাওক। এতিয়া ঢাকনিটো গুচাই দিলোঁ আৰু টমেটোখিনি ধুনীয়াকৈ সিজি গৈছে। মটৰ যিখিনি বাকী আছে মেগীৰ লগত হৈ যাব। আৰু মই ইয়াতে গৰম পানী এড কৰি দিলোঁ, বইল হোৱা একদম গৰম পানী। মোৰ হিচাপত পানী অকণমান কম হোৱা যেন লাগিছে, তো আৰু অলপ পানী দি দিওঁ। আপোনালোকেও মেগী হিচাপে মানে আন্দাজমতে পানীখিনি দি দিব। এইবাৰ মছলা 2 পেকেট দি দিছোঁ। মছলা 2টা মেগী বনাম, তো সেই হিচাপত 2টা মছলা দি দিছোঁ। ইয়াতে এই পেকেটো ঢালি দিলোঁ। এইবাৰ দিম মেগী, এইটো এটা দিলোঁ আৰু এটা এইটো,
আৰু লগতে অলপমান পেকেটত থাকে নহয় গুড়া কৰি থৈ দিওঁ মেগী তলত, সেইবিলাকো অলপমান লৈ কেনে দি দিওঁ। এনেকে ধুনীয়াকৈ মিক্স কৰি দিম মেগীখিনি ভাঙি ভাঙি। দেখক ধুনীয়াকৈ মিক্স কৰি দিছোঁ আৰু এতিয়া ঢাকনিটো মাৰি দিওঁ। আৰু এতিয়া গেছৰ ফ্লেমটো অলপ ল' কৰি দিম আৰু 2-3 মিনিটমান পিছত ঢাকনিটো গুচাই চাওঁ যে ধুনীয়াকৈ মেগী একেবাৰে ৰেডি। চাব পাৰিছে আপোনালোকে ইমান ধুনীয়া লাগি আছে চাই কেনে। আৰু এতিয়া হৈ গৈছে মেগী, তো ধনিয়াখিনি দি দিলোঁ, তাত কাটি থোৱা ধনিয়াখিনি দি দিলোঁ আৰু হৈ গ'ল ৰেডি মেগী। গেছটো অফ কৰি দিম। ধনিয়াখিনি ধুনীয়াকৈ মিক্স কৰি দিম আৰু ৰেগুলেটৰটো কিন্তু অফ কৰি ৰাখিব। এইটো কাম হৈ যোৱাৰ পিছত ৰেগুলেটৰ অফ কৰিব পাহৰি নাযাব, নহ'লে দুৰ্ঘটনা ঘটিব পাৰে। এতিয়া ওলাই আছোঁ আনা ৰোহানাৰ কাৰণে, দুইজনৰ দুটা বাটিত। ৰোহানা ৰেডি। কেনে হৈছে কৈ দিয়া। ইমান টেষ্টি, মই অলপ খাই দিওঁ। খোৱা সোনকালে খোৱা। তো ফ্ৰেণ্ডছ, আপোনালোকেও আপোনালোকৰ বাচ্ছাৰ কাৰণে বনাওক, আৰু যদি জ্বালা খায় তেতিয়াহ'লে জ্বালা এড কৰি দিব, আৰু যদি জ্বালা নাখায় তেতিয়াহ'লে দিব নালাগে। মইতো আজি দিয়া নাই, আপোনালোকে দেখা পালে। আৰু এনজয় কৰক সন্ধিয়াৰ সময়খিনি। বহুত টেষ্টি হৈছে হয়নে ৰোহানা? কেনেকুৱা হৈছে কোৱাচোন? বহুত টেষ্টি। তো ঠিক আছে, বাই বাই। এনেকৈ বনাই খাব আৰু কেনেকুৱা লাগে খাই কমেণ্ট কৰি জনাব। ঠিক আছে, বাই বাই।